শুক্ৰবাৰ 11 বজাত 4 নং বুৰবান্ধাত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰৰ খুন্দাত আহত 2 বাইক আৰোহী। চামাগুৰি সমষ্টিৰ বুৰবান্ধাৰ অৰ্থাৎ 4 নং বুৰবান্ধাৰ সংঘটিত হৈ পোৱা 11 বজাত এক ভয়ংকৰ পথ দুৰ্ঘটনা। 2জন বাইক আৰোহীক পিছফালৰ পৰা মহতিয়াই নিয়ে অৰ্থাৎ খুন্দা মৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় বাইক আৰোহী 2জন। ডাম্পাৰে পিছফালৰ পৰা খুন্দা মৰাত আঘাতপ্ৰাপ্ত হয় দুজনকৈ বাইক আৰোহী আৰু ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে আৰু আহত 2জনক স্থানীয় ৰাইজৰ তৎপৰতা চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। পুনৰ জনাইছোঁ, বুৰবান্ধাত শুক্ৰবাৰে 11 বজাত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাত 2জনকৈ বাইক আৰোহী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। বৰ্তমান আমবাগান আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে। আমার নাম কি? জায়গার নাম 4 নং বুৰবান্ধা। কি হৈছিলে ইয়াত? কি হৈছিলে মানে মোৰ সৰু ভাইটি ৰাতিপুৱা গাঁৱলীয়া ল'ৰা এজনে তোৰ পাৰ্টনাৰ হয়, সি মাতিছিলে তেওঁৰ ঘৰলৈ। তো সি তাত গৈছিলে। যোৱাৰ পিছত তাতে সি যিটো নতুন ৰাস্তা হৈ আছে এই ৰাস্তাটোত আপোনাৰ পিছফালৰ পৰা ডাম্পাৰ এখন আহি পিছফালৰ পৰা জোৰেৰে খুন্দা মাৰাৰ পাছত এওঁৰ লগত আৰু এজন ল'ৰা আছিলে। 2জন বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে। 2জন ক'ৰ পৰা ক'লৈ আহি আছিলে তেওঁলোক গাঁৱতেই ঘৰলৈ আহি আছিলে। তাৰ পৰা পাৰ্টনাৰৰ ঘৰৰ পৰা ঘৰলৈ আহি আছিলে। তেনে সময়ত চামাগুৰি সমষ্টিৰ বুৰবান্ধাৰ অৰ্থাৎ 4 নং বুৰবান্ধাৰ সংঘটিত হৈ পোৱা 11 বজাত এক ভয়ংকৰ পথ দুৰ্ঘটনা। 2জন বাইক আৰোহীক পিছফালৰ পৰা মহতিয়াই নিয়ে অৰ্থাৎ খুন্দা মৰাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় বাইক আৰোহী 2জন। ডাম্পাৰে পিছফালৰ পৰা খুন্দা মৰাত আঘাতপ্ৰাপ্ত হয় দুজনকৈ বাইক আৰোহী আৰু ঘটনাস্থলীত আমবাগান আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে আৰু আহত 2জনক স্থানীয় ৰাইজৰ তৎপৰতা চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। পুনৰ জনাইছোঁ, বুৰবান্ধাত শুক্ৰবাৰে 11 বজাত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা আৰু এই পথ দুৰ্ঘটনাত বাইক আৰোহী গাঁৱলীয়া ৰাস্তাৰে হয়। বৰ্তমান লাহে লাহে যাব লাগে। নহয়, আমি চালোঁ যেনেকুৱা কণ্ডিশ্যনত ৰাখিছে, বহুত স্পীডত আছিলে ডাম্পাৰখন, যাৰ ফলত আজি এক্সিডেণ্টটো হ'ল।